আন্তৰিক শুভেচ্ছা জনাই আৰম্ভ কৰিব ওলাইছো স্বৰচিত কবিতা আবৃত্তি। কবিতাৰ শিৰোনাম প্ৰেম নৈখনি। বেলি লহিওৱা পৰতো সাতোৰঙি সপোনে দিনিয়াই জাগ্ৰত কৰে আশাৰ মৰুদ্যান। উষ্ম বুকুত জ্বলি থকা প্ৰেমৰ জুইকুৰা দাও দাওকৈ জ্বলি উঠে কি যে প্ৰেমৰ বসুন্ধৰা। কৰে বন্ধন জীয়াই থকাৰ প্ৰেৰণা সজীৱ কৰি তোলে অনুভৱৰ ভাণ্ডাৰ। সজীৱ কৰি তোলে অনুভৱৰ ভাণ্ডাৰ। ৰঙীন কৰে মৰহি যোৱা ফুল পাহি। অবিভক্ত মালাখনি সলনি কৰে সৰগক নৰকলৈ। সুখ দুখৰ ভাণ্ডাৰ একা বেকা নৈখনি বুৱাই প্ৰবহমান জীৱনৰ আনন্দ। বৰ্ষণ কৰে বৃষ্টি বেদনাৰ বলিয়া বতাহজাকে দুষ্টামি কৰে জগতৰ চুকে কোণে প্ৰতিপল প্ৰতিক্ষণ। প্ৰেম হেনো এনেকুৱাই, প্ৰেম হেনো এনেকুৱাই ইকাতি সিকাতি ফুৰে ভ্ৰমি। শান্ত শিষ্ট হৃষ্ট পুষ্ট মহাদুষ্ট। শান্ত শিষ্ট হৃষ্ট পুষ্ট মহাদুষ্ট। কেতিয়াবা দাহ কৰে শান্তিপুৰীক জ্বলন্ত অগ্নিৰে। আন কেতিয়াবা বেগচিন হৈ নিৰ্মল কৰে চুনামি কিম্বা মহামাৰীক। সেই যে প্ৰেমৰ বক্ৰপথ সাত সাগৰ 13 নৈ পাৰ হৈ আন্দাৰ ফালি যাত্ৰা কৰিছে অচিনাকি বাটেৰে হৃদয়ৰ অন্তিম ঠিকনালৈ। বৈ যাওক আজীৱন হৃদয়ৰ পৰা হৃদয়লৈ। ধন্যবাদ।